আনে গুরুত্বপূর্ণ খবর পল্টন বাজার থানার যানবাহন আরক্ষীর জওয়ান ফকরউদ্দিন আহমেদক নিলম্বন করা হয়েছে নিউজ 18ৰ বাতৰি পাছতেই ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষী কলমানি সন্তান আৰু পত্নীৰ সন্মুখতে মারপিট কৰিছিল বাইক আৰোহীজনক পিতৃক প্ৰহাৰৰ বাবে বাইকৰ পৰা হৰি পৰিছিল কলমানি সন্তানটো কথমপি আহত হোৱাৰ পৰা ৰক্ষা পৰে কলমানি সন্তানটি ভুল দিশেৰে বাইক চলাই আহিছিল লোকজনে আৰু তাৰ পাছতেই কৰ্তব্যৰত আৰক্ষীৰ দলে প্ৰহাৰ কৰে লোকজনক মহানগৰীৰ পল্টন বজাৰত সংঘটিত হৈছিল এই ঘটনা খোদ আইন ৰক্ষকে ৰাজপথত আইন ভংগ কৰাৰ ঘটনাই এতিয়া সৃষ্টি কৰিছে প্ৰতিক্ৰিয়া আমি দেখুৱাইছো এই দৃশ্য কালি দুপৰীয়াৰ ভাগত এই ঘটনা সংঘটিত হৈছিল পল্টন বজাৰত এজন বাইক আৰোহীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল যানবাহন আৰক্ষীয়ে কেৱল এজনে নহয় আন কেইবাজনো আৰক্ষীয়ে প্ৰহাৰ কৰিছিল বাইক আৰোহীজনক আমি এই দৃশ্য আকৌ একবাৰ আগবঢ়াই লৈছো এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে কালি যি ঘটনা সংঘটিত হৈছিল তাৰ দৃশ্য আৰু এই বাতৰি আমি সম্প্ৰচাৰ কৰাৰ পিছতেই নিলম্বন কৰা হৈছে পল্টন বজাৰ থানাৰ যানবাহন আৰক্ষী জওয়ান ফকরউদ্দিন আহমেদক নিউজ 18ৰ বাতৰি পাছতে ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষী এয়া টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰিছে এয়া হৈছে যানবাহন আৰক্ষী জওয়ান ফকরউদ্দিন আহমেদ আৰু এই ফকরউদ্দিন আহমেদে প্ৰহাৰ কৰে প্ৰথমে বাইক চালকজনক ভুল দিশেৰে বাইক চলোৱাৰ অভিযোগত এনেদৰে চালকজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে কেৱল ফকরউদ্দিন আহমেদে নহয় আন কেইবাজনো আৰক্ষী জওয়ান তথা আৰক্ষীয়ে সহযোগ কৰিলে এই কাণ্ডত নিজেই আইন হাতত তুলি ল'লে আৰক্ষীয়ে আগ পিছ নাভাবি এনেদৰে প্ৰহাৰ কৰিলে বাইক চালকজনক বাইকত থকা অৱস্থাতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে চালকজনক কথমপি সন্তান ৰক্ষা পৰে এটি কণমানি সন্তান বাইকৰ পৰা সৰি পৰে কণমানি সন্তানটি পত্নীৰ সন্মুখতে মারপিট কৰে বাইক আৰোহীজনক আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যান বাহন আৰক্ষীৰ জওয়ান ফকরউদ্দিন আহমেদক নিলম্বন কৰা হৈছে অধিক খবৰ লাভ কৰিম আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছোঁ ভাস্কৰ নিউজ 18ত আমি এই বাতৰি সবিস্তাৰে সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰ পিছত এই মুহূৰ্তৰ খবৰ যে যান বাহন আৰক্ষীৰ জওয়ান ফকরউদ্দিন আহমেদক নিলম্বন কৰা হৈছে এতিয়া প্ৰশ্ন হৈছে যে বাকী কেইজন আৰক্ষী কিয় শাস্তি বিহা নহ'ল নিজেই আইন হাতত তুলি ল'লে ৰাজপথত আৰক্ষীয়ে কাৰণ যোৱাকালি এটা ভিডিঅ' আছিলে ভাইৰেল হৈছিলে সেই ভিডিঅ'টো আছিলে গুৱাহাটীৰ পল্টন বজাৰ যি বিশাল আছিলে সেই বিশাল নিজামাটৰ সন্মুখত পল্টন বজাৰ আৰক্ষী কৰা হ'লে যিহেতু বিশেষকৈ হলিৰ সময়ত সেই দিনটোত এটা কোনো সুৰাপান কৰি আছিলে গাড়ী নচলে তাৰ বাবে এটা চেকিং লগোৱা আছিলে সেই চেকিং বহিছিলে বিশালৰ সন্মুখত আৰু সেই সময়ত সপত্নী কণমানি সন্তান সহ যানবাহন থকাৰ যিগৰাকী আৰক্ষী জোৱান আছিলে ফকরউদ্দিন আহমেদে হঠাৎ আচলতে সেই ভিডিঅটোৰ মতে স্পষ্ট হৈ আছিলে সেই হঠাৎ প্ৰথমে আচলতে আক্ৰমণ কৰিছিলে সেই ব্যক্তিগৰাকীক আৰু সেই সময়ত সেই ব্যক্তিগৰাকীৰ বাইকত পিছফালে তেওঁ কণমানি আৰু সন্তান আৰু পত্নী বহি আছিলে আৰু সেই সময়তে হঠাৎ বাইকটো পৰি গৈছিল আৰু তাৰ পাছতেই অকল ফকরউদ্দিন আহমেদে নহয় তাৰ পাছতে তাত থকা প্ৰায় তিনিৰ পৰা চাৰিগৰাকীকৈ যে আৰক্ষীৰ কনিষ্ঠ হ'ল তেওঁলোকে আচলতে প্ৰহাৰ কৰিছিলে ফকরউদ্দিনক বাৰে বাৰে কৈছিলে যে আমি পুলিচক মাৰ এনেধৰণৰ মন্তব্য সেই মন্তব্যকৈ তেওঁ আক্ৰমণ কৰিছিলে আৰু সেই দৃশ্যাংশ আমাৰ শেষমাত্ৰ নিউজ এটিনে পোনপ্ৰথমভাৱে সম্প্ৰচাৰ কৰিছিল আৰু তাৰ পাছতেই সেই বাতৰি সম্প্ৰচাৰৰ পিছতেই তাৎক্ষণিকভাৱে আচলতে যে পল্টন বজাৰ আৰক্ষী থকা যিগৰাকী ফকরউদ্দিন আহমেদ তেওঁক নিলম্বন কৰা হৈছিল বুলি বিষয় কৰিছে সেই বিষয়ত আৰক্ষী কনিষ্টবল আছিলে বা আৰক্ষী বিষয়া নহয় আচলতে কনিষ্টবল আছিলে প্ৰায় তিনিজনকৈ সেই কনিষ্টবল আচলতে তেওঁক আক্ৰমণ কৰিছিলে তেওঁলোকৰ ক্ষেত্ৰত আচলতে কোনো ধৰণৰ ব্যৱস্থা লোৱা নহ'ল গতিকে
নিশ্চয় এয়াই গুরুত্বপূর্ণ বিষয় এটা ভাস্কৰ, যি সময়ত জনসাধারণ আর আরক্ষীর এটা সম্পর্ক বজায় রক্ষার চেষ্টা চলোৱা হৈছে, জনসাধারণের যাতে কাক চাপি যাব পারে আরক্ষীয়ে তেনেকুৱা ধরনের একটা পরিবেশ রচনা করার চেষ্টা করা হয়েছে, কিন্তু তার পরিবর্তে অভিযানের নামত যদি এনে ধরনের সন্ত্রাস চলায় রাজপথত, এয়া কেনেকুৱা ধরনের কথা ভাস্কৰ? সন্তান আছে, পত্নী আছে, লগেলগে আক্রমণ করিলে, কোনো ধরনের কথা চিন্তা নকৰি এনেদরে আক্রমণ করবলে উদ্যত হল, কেবল এজনেই নহয় আন চারিজনেও প্রহার করলে গুরুলা গুরুলক বাইক চালকজনক, এক প্রকার অভিযানের নামত সন্ত্রাস চলোৱা নাই নে আরক্ষী? নিলম্বন করার দাবি উঠিছে সকলে, কারণ সমানে দোষী, গতি দেখা যাক আসলে
হেহতে কই বা জিধনৰ অভিযোগ বা জিধনৰ সমগ্র অসমবাসী আসলে দাবি তুলিছে গতিকে দেখা যাক কি ধরনের ব্যবস্থা গ্রহণ করে ধন্যবাদ ভাস্কর সেয়াই দৃষ্টি এতিয়া সকলোরে কারণ এজনক নিলম্বন করিয়েই দায়িত্ব সামরিব নাকি আরক্ষী এনেকা ধরনের প্রশ্ন এই মুহূর্তে কেন এজন নহয় প্রায় চারিজনক আরক্ষী এনেদরে প্রহার করলে এই আরক্ষীর বাইক চালকজনক আমি কব বিচরা নাই যে বাইক চালকজন নির্দোষী কারণ বাইক চালকজনে ভুল দিশে আহিছিল যার পরিপ্রেক্ষিত প্রশ্ন করা হয়েছিল কিন্তু প্রশ্ন করিয়ে ক্ষান্ত না থাকিল প্রহার করা হল বাইক চালকজনক এয়া কোনো পধ্যেই গ্রহণযোগ্য নহয় এইখানি কথা ইতিমধ্যে সোশিয়াল মিডিয়া যোগে রাইজে মতামত প্রকাশ করেছে আইনী প্রক্রিয়া আছে আইনী প্রক্রিয়ার মাধ্যমে শাস্তি বিহা হোক জরিমনা বিহা হোক যে সময় হোলির সময়ত সুরাপায় চালকর বিরুদ্ধে অভিযান চলা হয়েছে দুর্ঘটনা প্রতিরোধ করবলে নিশ্চয়ক আদরণীয় পদক্ষেপ আরক্ষী প্রশাসনের কিন্তু তার মাজতে যদি জনসাধারণক এনেদরে হারাশাস্তি করা হয় ভুলের বাবে যদি প্রহার করা হয় সেয়া কোনো পধ্যেই গ্রহণযোগ্য নয় এই কথায় সকলে প্রকাশ করেছে যার পরিপ্রেক্ষিত এটা সকলে দাবি করেছে কেবল ফকরুদ্দিন আহমেদে কিয় বাকি কেজন অভিযুক্ত আরক্ষী জওয়ান বা কনিষ্ঠ বলকো নিলম্বন বা শাস্তিমূলক ব্যবস্থা গ্রহণ করা কিয় হওয়া নাই এই প্রশ্ন এটা রাইজৰ।